Hello everyone, welcome back to my YouTube channel. More YouTuber অন্য এটা ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি এটা নতুন ভিডিও লৈ আহিছো। সহজ পদ্ধতিত চাদৰত পটি কেনেকৈ লগাব পাৰি আহক এতিয়া ভিডিওটো আৰম্ভ কৰো। প্ৰথমতে মই চাদৰৰ পটিটো কাটি লৈছো। এতিয়া মই চাদৰৰ পটিটো চাদৰৰ লগত চিলাই দিম। আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যেতিয়া নতুন ভিডিও আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশন পাই যাব। আজিৰ ভিডিওটো ইমানেই আছিল। যদি ভিডিওটো চাই ভাল পালে সাবস্ক্ৰাইব, লাইক, শেয়াৰ, কমেন্ট কৰি দিব।